एभ्रिवान, के खबर आपनालोकर? মই ৰিমা, মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা কেক বনাম, আৰু কেকটো হ'ল মোৰ ভতিজীজনী, কালি বাৰ্থডে আছে, তাইৰ নামৰ এটা কেক এটা বনাম। আপোনালোকক মই দেখাই যাম কেকটো কেনেকৈ বনাইছোঁ, কেনেকৈ ডেকৰেশ্যন কৰিছোঁ। আপোনালোকে মোৰ ব্লগটো চাই থাকক। এতিয়া মই অ'ভেনটো গৰম কৰি লৈছোঁ, এতিয়া মই ৰেডি কৰি লৈছোঁ কেকটো। এতিয়া মই অ'ভেনত বহাই দিম কেকটো, এতিয়া চাই থাকক আপোনালোকে। বহাই দিলোঁ, তাৰপিছত মই এম্পাৰো দিম, আপোনাৰ 200 দিম, এইটো ঠিকে আছে। তাৰপিছত এইটো মই দিম 30 and 35। অভেনত কেকটো দিয়া হৈ গ'ল, এতিয়া চাওক মই পেনখিনি ব্লেণ্ডাৰ দি মাৰি আছোঁ। কেকত মই পেন দি পেলাই বনাম কেকটো, পূৰা মাৰিব লাগিব ব্লেণ্ডাৰ দি। ক্ৰীম আৰু কেকটো হৈ গ'ল, চাওক মই এতিয়া ৰেডি কৰিম কেক। এতিয়া মই কেক বনাবলৈ যোগাৰখিনি কৰি লৈছোঁ, এতিয়া মই কেক বনাম। আপোনালোকক মই দেখাই যাম কেকখিনি, ক্ৰীম ৰেডি কৰিলোঁ, কেকৰ স্পঞ্জটো ৰেডি কৰিলোঁ, প্লেট ৰেডি কৰিলোঁ, এতিয়া সম্পূৰ্ণ মই দেখাই যাম। আমাৰ ষ্টাৰ্ট দিম, মই এটা বনাই আছোঁ, ফাৰ্ষ্ট আমাৰ ক্ৰীম বনাই ল'ম। অলৰেডি কেক বনোৱা কমপ্লিট, কেনেকুৱা লাগিছে কেকটো চাওক, আৰু বাকী আছে আৰু অলপমান, কেনেকুৱা লাগিছে মোক ক'ব হা। লাগিছে অঁ কেকটো, বাৰ্থডে কেক, আমাৰ ভতিজা এজনীৰ বাৰ্থডে হয়। লাইক এণ্ড ছাবস্ক্রাইব কৰি দিব গাইজ, যদি ভাল লাগিছে। বহুত কষ্ট কৰিছোঁ কেকটো বনোৱা, অলরেডি কেক ফিনিশ। আপনাদের যদি ভাল লাগিছে মোর চ্যানেলটো চাব, আর লগতে লাইক, কমেন্ট এন্ড সাবস্ক্রাইব করে দিব।